এতিয়া হঠাৎ তহঁত দুয়োজনৰে এজনৰ আনজনৰ প্ৰতি যে দয়া মৰম উপজিছে কথা কি? তোৰ কাৰণে ঘৰখনৰ কিমান চিন্তা, ক'ত পৰ্যন্ত মই গৈছ? পলাহে সঁচা কথাবোৰ কোৱাৰ লগে লগে ঘৰৰ মানুহে পলাহক বুজি পাব হয়, কিন্তু মোক মোক মা দেউতাই কোনো দিনে ক্ষমা নকৰিব। মই ভৱিষ্যতে তেওঁলোকৰ সন্মুখত কেতিয়াও যাব নোৱাৰিম। কোনে ফোন কৰিছে? হেল্ল' গুণগুণ, তুমি? উপমন্যু, গুণগুণে ক'লো। ভালে আছেনে? আমি আছোঁ আৰু। বা আজি কি মনত পৰিল মোলে? নহয়, এনেই ফোনটো খুচৰি আছিলোঁ। আপোনাৰ নাম্বাৰটো পালোঁ, ভাবিলোঁ খবৰ এটাকে কৰি চাওঁ। আপুনিতো খবৰ নলয়, মই খবৰ ল'লোঁ। আছোঁ দিয়া, খবৰ লৈনো কি কৰিম? কিমানবাৰ বিচাৰিলোঁ পলাশক মোৰ কোম্পানীলৈ আনিবলৈ, কিন্তু পলাশেতো ৰঞ্জুনক এৰি আহিবই নোখোজে। কি, ৰঞ্জুনৰ অফিচত পলাশে কাম কৰে বুলি আপুনিও জানে নেকি? আৰে নাজানিম কিয়, আমিতো আগতে এটা অফিচতে একেলগে কাম কৰিছিলোঁ। তেতিয়াহ'লে আপুনি মোক এবাৰো সেইটো মৃত্তিক আৰু ৰঞ্জুনৰ অফিচ বুলি কোৱা নাছিল কিয়? কম বুলি ভাবিছিলোঁ, আৰু তোমালোকৰ সংসাৰখন সুৰক্ষা দিবলৈ মই তোমালোকৰ গুৱাহাটীৰ ঘৰখনত নিজে গৈ উপস্থিত হৈছিলোঁ। পলাশক বুজাইছিলোঁ, কিন্তু পলাশেতো বুজিয়েই নাপালে, আৰু এইবোৰ কথা তোমাক কোৱাত সিয়ে মোক বাধা দিলে। এজন ভাল বন্ধু সি চিনিয়ে নাপালে গুণগুণ। আচলতে গুণগুণ, তাৰ মূৰত ৰুণজুন এতিয়াও সোমাই আছে। আচলতে গুণগুণ, ৰুণজুন যেতিয়ালৈকে পলাশৰ মূৰত সোমাই থাকিব, তেতিয়ালৈকে তোমালোকৰ ঘৰখন অশান্তিয়ে নহয় ধ্বংস হৈ যাব। ৰুণজুনে আচলতে মোৰ সংসাৰ ধ্বংস কৰিব। কৰিবলৈ বাকীয়ে আছেনে? কৰিলেই দেখোন। ময়ো ৰুণজুনক ধ্বংস কৰিহে এৰিম। তুমি এতিয়া ৰুণজুনক একোৱে কৰিব নোৱাৰা, তাই এতিয়া বহুত ক্ষমতাশালী মানুহ, আৰু তাইক ধ্বংস কৰাটো ইমান সহজ নহয়। হ'ব হ'ব গুণগুণ, এটা কাম কৰিলে অৱশ্যে হৈ যাব পাৰে, লগতে তোমাৰ মনত জ্বলি থকা জুইকুৰাও শান্ত হৈ যাব। এদিন যেনেকৈ তুমি পলাশক ৰুণজুনৰ পৰা কাঢ়ি আনিছিলা, ঠিক তেনেকৈ এতিয়া তুমি সেই একেই কাম মৃত্তিকৰ লগত কৰিব লাগিব। তেতিয়া ৰুণজুন বৰবাদ হৈ যাব। মৃত্তিকক? চৰি গুণগুণ, কথাবোৰ মই জানো কাৰণে তোমাক কৈছোঁ। এই আইডিয়াটো সেইটো সময়ত তোমাক ময়েই দিছিলোঁ, ছাকচেছো হৈছিলা নহয় জানো? আজিও তুমি একেই আইডিয়াকে তুমি ট্ৰাই কৰি চাব পাৰা। ৰুণজুন হৈ তুমি মৃত্তিকৰ ওচৰলৈ যোৱা, আৰু মৃত্তিকৰ এবাৰ ভুল হ'লে, কথাবোৰ যদি পিছত ৰুণজুনে গম পায়, আমাৰ ব্লেকমেইলিং কৰিবলৈ বহুত চান্স থাকিব, আৰু তেতিয়া তোমাক কৰা অপমানৰ তুমি প্ৰতিশোধ ল'ব পাৰিবা। কিন্তু এইবোৰ কৰিবলৈ মই চোৱা, তোমাক মই প্লেনটো কৈ দিছোঁ, তুমি মাত্ৰ ৰুণজুনহে হ'ব লাগে। মই তোমাৰ কোনো কথাই শুনিব নোখোজো মলয়া। তাৰমানে আপুনি কাবেৰীৰ ভাল হোৱাটো নিবিচাৰে নেকি? মই যেতিয়া কাবেৰীৰ ভাল হোৱাটো বিচাৰিছিলোঁ, তুমি কি কৈছিলা? যেনেকৈয়ে নহওক, যিয়েই নহওক, পৱন আৰু কাবেৰীৰ মাজত এটা বুজাবুজি হৈছে, আৰু আপুনি তোমাৰ আৰু বেলেগ ছাবজেক্ট নাই নেকি? একেবোৰ কথাকে যে তুমি বাৰে বাৰে কৈ আছা। মই
মোৰ কি আৰু বেলেগ কাম নাই নেকি? মা, কি হ'ল? আকৌ কিবা হৈছে নেকি? কি হ'ব আৰু? কাবেৰীয়ে পৱনৰ লগত ঘৰলৈ যাব ওলাইছে। কি? মই যাবলৈ মানা কৰিছোঁ। পৱনে কাবেৰীক আকৌ লৈ যাব বিচাৰিছে। তোমাক কিবা কৈছে নেকি? অঁ কৈছে, দৰকাৰ নাই, নালাগে। আকৌ কিছুমান নতুন সমস্যা গোটাই লোৱাহে হ'ব। আৰে দেউতা, এইটোতো ভাল কথাহে হৈছে। মইতো ইমান দিনে এইটো হোৱাটোৱে বিচাৰি আছিলোঁ, তুমি আকৌ কিয় মানা কৰিছা? এক মিনিট, এক্টিং কৰিছোঁ। এক্টিং? পটককৈ হৈ ইমান হ'লে সিহঁতে আহৈ পাব নহয়। এনেকুৱা এক্টিং কৰিছোঁ নহয়, কাবেৰীয়ে ভৱিষ্যতে এইখন ঘৰত সোমাবলৈ হেজাৰবাৰ চিন্তা কৰিব লাগিব। তুমিও যে দেউতা, মাজে মাজে লাইফত কৰিব লাগে। ছাৰ, বাইদেউ, গুচিয়ে গ'ল দেখোন। অঁ গণেশ, কোৱা। বাইদেউ, আপুনি হোটেলত অলপ সময় থাকিব নেকি? হোটেলত? অঁ, মই মানে এইফালে আহিছিলোঁ, আপোনাকে আৰু ছাৰকে হোটেললৈ সোমাই যোৱা দেখিলোঁ। কাবেৰী, তই কথাবোৰ মোক খুলি নক'লেও মই সকলো কথাই জানো, মানে মই চব কথাই গম পাইছোঁ। জানো, তই জানো মোৰ ভণ্টি নহয়। তই মোক শত্ৰু বুলি ভাবিলেও মইতো তোক ভণ্টি বুলিয়ে ভাবোঁ। দাদা, তই কিবা এটা কৰচোন। কিবা এটা কৰ মানে? মই হ'বলৈ এতিয়াও কৰিবলৈ বাকী আছে। মানে? মানে মই দেউতাৰ লগত কথাবোৰ পাতিলোঁ আৰু দেউতা মান্তি হৈছে। কি? অঁ, দেউতা মান্তি হৈছে? অঁ, দেউতা মান্তি হৈছে। কিন্তু এটা কথা। কি? তই আমাক এইবাৰ কথা দিব লাগিব যে তই এইবাৰ গৈ পৱনৰ মাকৰ লগত কাজিয়া নকৰ। মানে চা কাবেৰী, মানুহ অলপ সহনশীল হোৱাটো খুবেই প্ৰয়োজনীয়। কাজিয়া পেচালনো কাৰ নালাগে, কিন্তু সেই বুলি কি তই নিজৰ ঘৰখন এৰি থৈ আহিবি নেকি? আৰু এইবাৰতো আমাৰ কাৰোৰে তোক পঠিয়াবলৈ ইচ্ছাই নাই, অকল তই কৈছ কাৰণেহে তোক পঠিয়াই আছো। এইবাৰ মই কৈছোঁ নহয়, এইবাৰ একো সমস্যা নহয়। ঠিক আছে, আৰু যদি সমস্যা হয়ো তই প্ৰথমে মোলৈ বা দেউতালৈ ফোন কৰিবি, ঠিক আছে? হ'ব দাদা, তই যেনেকুৱা কৈছ সেয়াই হ'ব। হ'ব তেনেহ'লে। হেল্ল' হেল্ল' বৌ। অঁ মইনা, কোৱা। অফিচতে আছেনে? অঁ অফিচতে আছোঁ, কোৱাচোন। আজি আৰু এটা ভাল খবৰ আছে। কি? কাবেৰী বাইদেউৱে নিজে ঘৰলৈ যাম বুলি মা দেউতাৰ আগত কৈছে। হয় নেকি? তাৰপিছত? দেউতাৰ যাবলৈ দিবলৈ মন নাই যদিও কাবেৰী বাইদেউৱে যাম বুলিয়ে সিদ্ধান্ত লৈছে। চাওকচোন, ভবাতকৈ কথাবোৰ কিমান বেলেগ হৈ গ'ল। আজি ঘৰখন কিবা বেলেগ যেন অনুভৱ হৈছে। হওক দিয়া মইনা, খবৰটো শুনি মোৰ বৰ ভাল লাগিছে। এনেকৈ ইটোৰ পিছত আনটো ভাল খবৰেৰে যেন ঘৰখন উপচি পৰে, মই ভগৱানৰ ওচৰত তাকেই প্ৰাৰ্থনা কৰিছোঁ। হয় বৌ, মাত্ৰ আপুনি এইখন ঘৰলৈ কেতিয়া উভতি আহে মই সেইটোলৈহে বাট চাই আছোঁ। তাকেই,
আহিব দিয়া সেইদিন, এদিন নহয় এদিন সোনকালে সেয়া সময়ও আহি পৰিব। বাৰু তুমি মোক এনেকৈ খবৰবোৰ দি থাকিবা দেই মইনা। হ'ব হ'ব, এতিয়া ৰাখোঁ। ৰাখোঁ দিয়া। হেল্ল', কোনে ক'লে? হেল্ল', মই ৰুণজুনে ক'লোঁ, মৃত্তিক। ৰুণজুন, এইটো কাৰ নম্বৰ? এইটো মোৰেই নম্বৰ, মানে একটিভ ফোন আছিলে, আজি একটিভ হৈছে, সেইকাৰণে ভাবিলোঁ প্ৰথম ফোনটো তোমাকে কৰি ল'ম, নম্বৰটো দিয়া হ'ব, কথাও পতা হ'ব। কোৱা ৰুণজুন। ঠিক আছে, মই নম্বৰটো ছেভ কৰি ল'ম। মানে মৃত্তিক, আজি ইঞ্জিনিয়াৰ দুজন আহিব, আমাৰ নতুন প্ৰজেক্টটোৰ কথা পাতিব। তেওঁলোকক মই হোটেল নিবেদনলৈ মাতিছোঁ, তেওঁলোকৰ লগত নতুন প্ৰজেক্টটোৰ কথা পাতিবলগীয়া আছে যে, কথা ফাইনেল হ'লে এগ্ৰিমেণ্টো কৰা হ'ব। তেওঁলোক বৰ্তমান আহি আছে। মানে মৃত্তিক, এইবোৰ আইডিয়া মোৰ বেছি নাইতো, তুমি আছা ক'ত? মই এতিয়া চানমাৰি ফালে আছো। তুমি এটা কাম কৰা, তুমি ডাইৰেক্ট নিবেদন হোটেললৈ আহা, মই ৰৈ আছো, তোমাক লগ পালে সকলো কথা ক'ম। ঠিক আছে বাৰু, মই গৈ আছো। কি কথা পাতিবলগীয়া আছে মই পাতিম, তই পৱনলৈ এটা ফোন কৰ, কথাবোৰ তাৰ লগত পাতিব লাগিব, ক্লিয়াৰ হ'ব লাগিব, গতিকে তাক ঘৰলৈ মাতি দে। মই ফোন কৰিলোঁ, পৱন পাবহি এতিয়া। আপুনি আকৌ? ৰবা মলয়া, তুমি এইবোৰৰ মাজত নুসুমাবা, এইবোৰ ল'ৰা ধেমালি নহয়। কাবেৰীয়ে পৱনৰ ঘৰলৈ যোৱাৰ ইচ্ছা কৰিছে, পৱনৰ বা আকৌ ইচ্ছা আছেনে নাই? পৱনে যদি সম্পূৰ্ণ ইচ্ছা আছে দেউতা, মই ইমান দিনে কাবেৰীক ঘৰলৈ উভতাই নিবলৈ চেষ্টাহে কৰি আছোঁ, আপোনালোক ঘৰৰ ভিতৰত আছে বুলি মই সোমাই আহিলোঁ। মা! অঁ কোৱা পৱন। বেয়া নাপায় যদি মই এক কাপ চাহ খাম? অঁ নিশ্চয় নিশ্চয়, তুমি বহাচোন, মই লৈ আহোঁ চাহ। বহা। দেউতা, কাবেৰী মোক সকলো কথাই কৈছে, আপুনি চিন্তা কৰিব লগা একো নাই, অকণমান মোৰ ওপৰত বিশ্বাস ৰাখক, এইবাৰ কাবেৰী আৰু এনেকৈ উভতি আহিব নালাগে। কি কোৱা কাবেৰী? অঁ দেউতা, আমি দুয়ো মিলিয়ে সিদ্ধান্ত লৈছোঁ। হয় নেকি? তেতিয়াহ'লে মোৰ ক'বলগীয়া একো নাই, মই মাত্ৰ তোমালোক শান্তিত থকাটো বিচাৰোঁ। পৱন, চাহ খোৱাচোন। হয়। আচলতে দেউতাই তোমালোকক বেলেগ কৰিব খোজা নাই, কিন্তু সমস্যাবোৰ আকৌ হয় বুলিহে ভয় খাইছে। কাইলৈৰ ভিতৰত যদি মই কাবেৰী আৰু শিল্পীক উভতাই নিনো, মোৰ মায়ে কিন্তু সমস্যাৰ সৃষ্টি কৰিব। কাইলৈ ৰাতিপুৱাই? অঁ মা, মই কাইলৈ ইহঁতক ৰাতিপুৱা ঘৰলৈ উভতাই নিম বুলি ভাবিছোঁ, সেইকাৰণে মায়ে মন্দিৰত শৰাই এখনো আগবঢ়াইছে, ৰাতিপুৱা মন্দিৰলৈ গৈ বাহিৰে বাহিৰে ঘৰলৈ যাম। কি যে হ'ব নহয়, গণেশে মোক এতিয়া হোটেলতহে দেখিলে, কিন্তু গণেশেতো মোক কেতিয়াও মিছা কথা নকয়, কি খেলি মেলি হ'ল আচৰিত। তুমি দেখোন অফিচৰ প্ৰজেক্ট ইঞ্জিনিয়াৰজন ইয়ালৈ আহিব বুলি কৈছিলা। অ, হঠাৎ তেওঁলোকে ফোন কৰি ক'লে যে আপোনালোক হোটেললৈ গৈ থাকক, আমি তালৈ গৈ আছোঁ। হ'ব দিয়া, মই জাষ্ট কথাটো সুধিছোঁ। বাই দ্য ৱে, তোমাক কিন্তু আজি বিৰাট হেণ্ডছম লাগিছে। অ, থেংক ইউ ছ' মাচ। ৱেলকাম। ৰুণজুন, তুমি এনেকৈ কৈছা যেন তুমি আজি মোক ফাৰ্ষ্ট লগ পাইছা। নাই নাই, এনেই ক'লোঁ আৰু, কেতিয়াবা ক'বও লাগে। ব'লা তেতিয়াহ'লে ভিতৰলৈ যাওঁ।
তেওঁলোক আহি পেলাই ভিতৰলৈ মাতি দিলে হ'ল। বাইদেউ চে গুচিয়ে গ'ল দেখোন ৰুমটো যে বুক কৰি থৈছিলো, চাবিটো দিয়ক। এইটো ল, থেংক ইউ। শুনা তাকে গণেশ কোৱা। বাইদেউ আপুনি হোটেলত অলপ সময় থাকিব নেকি? হোটেলত? অঁ, মই মানে এইফালে আহিছিলোঁ, আপোনাকে আৰু ছাৰকে হোটেললৈ সোমাই যোৱা দেখিলোঁ, এই ভাবিলোঁ ফোন এটাকে কৰি খবৰটো লওঁ। আপুনি ইয়াত আহিছে নেকি? আপুনি অফিচলৈকে ফাইলটো নিবলৈ কৈছিলে, যদি আপুনি ইয়াতে থাকে মই আপোনাক ইয়াতে ফাইলটো দি থৈ যাওঁ। কিন্তু মইতো হোটেলত নাই, ঘৰত আছোঁ। নহয় অলপ পিছত ওলাই যাম অৱশ্যে। মইতো আপোনাক আৰু ছাৰক হোটেললৈ সোমাই যোৱা এইমাত্ৰ নিজ চকুৰে দেখিছো। গণেশ, মই এতিয়া এই মুহূৰ্তত ঘৰত আছো, হোটেলত নাই। অ' বাইদেউ, মোৰ বাৰু চকুৰ গণ্ডগোল হৈছে নেকি? মই যে অনবৰত আপোনাকেই দেখি থাকো। ধেত, কি কথাবোৰ কৈ আছা গণেশ, তোমাৰ চাগে কিবা ভুল হৈছে। অঁ অৱশ্যে, মৃত্তিক ছাৰ বাহিৰলৈ ওলাই যোৱাটো হয়। মইনো ছাৰ আৰু আপোনাক চিনি নাপাম নে? হ'ব দিয়া, এতিয়া ৰাখো। বৰ খেলি মেলি হয় দে। কি যে হ'ব নহয়, গণেশে মোক এতিয়া হোটেলতহে দেখিলে। কিন্তু গণেশেতো মোক কেতিয়াও মিছা কথা নকয়। কি খেলি মেলি হ'ল আচৰিত। হে নহয়, কোনোবা হয়তো মৃত্তিক আৰু মোৰ নিচিনা মানুহক দেখি আমি বুলিয়ে ভাবিলে। ৰুঞ্জুন, তুমি দেখোন কৈছিলা ইঞ্জিনিয়াৰ দুজন অহা কথা আছে, অহাই নাইচোন। আহিব আহিব, অলপমানটো টাইম লাগিবই। কিয়, মোৰ লগত এনেকৈ অকলশৰে সময় কটাবলৈ তোমাৰ মন নাযায় নেকি? কিন্তু প্লিজ মৃত্তিক, আজি তোমাক বহুত ভাল লাগিছে। ৰুঞ্জুন, তোমাৰ আজি হৈছে কি? নহয় অ, তুমি মোৰ পৰা এনেকৈ আঁতৰি আঁতৰি কিয় থাকা? মইহে জানো মই তোমাক কিমান মিছ কৰোঁ। এনেকৈ আৰু নোৱাৰি। কি হ'ল, মোৰ প্ৰতি তোমাৰ একো ফিলিংছ নাই নেকি? নহ'লে এনেকৈ নীৰস হৈ বহি আছা যে। এটা কাম কৰোঁ দিয়া, আজি ইয়াতে আমি কিছু সময় দীঘলীয়াকৈ কটাওঁ, তয়ো কিছু মনৰ কথাও পাতোঁ। এক মিনিট, তোমাৰ ফোনটো দিয়াচোন। ফোনটো দিয়া আকৌ। আৰে তুমি ফোনটো চুইচ অফ কিয় কৰিলা? আমাৰ ব্যক্তিগত সময়ত যাতে আমাক কোনেও ডিষ্টাৰ্ব নকৰে।